নমস্কাৰ দৰ্শকসকল, আপোনালোকে ভিডিঅ'টোত কচুখিনি দেখি চাগে গম পাইছেই। মই আজি কচু ৰেচিপি লৈ আহিছোঁ। আৰু কচুনো অসমীয়া লোকসকলে কোনে বনাব নাজানে, সকলোৱে কচু বনাব জানে। তথাপিও সকলোৰে ৰন্ধন প্ৰণালীত কিছু ডিফাৰেঞ্চ থাকে। ভাবিলোঁ মোৰ ৰন্ধন প্ৰণালীটো হয়তো আপোনালোকে কেনেবাকৈ ডিফাৰেঞ্চ এটা বিচাৰি পাব পাৰে, গতিকে মই আজি কচু ৰেচিপিখন আগবঢ়াইছোঁ আপোনালোকলৈ। আহকচোন চাওঁ। এই কচু শাকখিনি মই যোৱাকালিয়ে বুটলি থৈছোঁ। আমি কচু আগদিনাখন বুটলি পিছদিনাখন ৰান্ধি খাওঁ। এনেকৈ আগদিনাখন বুটলি অলপ শুকুৱাই খালে কচু শাকে ডিঙিত নধৰে বুলি কয়। এতিয়া এই শাকখিনি ভালদৰে বাছি ধুই লৈ মই এটা পাত্ৰত কাটি লৈছোঁ। এয়া কাটি লোৱা কচু শাকখিনি। এই কচু শাকখন বনাওঁতে মই ইয়াতে 2 চামুচ শুকতি মাছ ব্যৱহাৰ কৰিবলৈ লৈছোঁ। শুকতি মাছক জেগাই জেগাই বেলেগ নামেৰে জনা যায়। মিচিংসকলে ইয়াক নামচিং বুলি কয়, আমি শুকতি মাছ বুলি কওঁ। এখন কেৰাহী জুইত পাতি লৈছোঁ, তাতে কাটি থোৱা কচু শাকখিনি দি দিছোঁ। ইয়াতে মই চাহ চামুচেৰে 3 চামুচ মচুৰ দালি মিলাই দিছোঁ। দালিৰ পৰিমাণটো কম হ'ব লাগে, নহ'লে দালিৰ টেষ্টটো বেছিকৈ আহিব। এটা সৰু চাই আলু 4 ফাল কৰি মই ইয়াৰ মাজতে দি দিছোঁ। ইয়াৰ পিছত মই ঢাকনখন মাৰি কম জুইতে এনেদৰে কেৰাহীটো পাতি অলপ সময় সিজাই ল'ম। 1-1.5 মিনিটমান এনেদৰে কম জুইতে সিজাই লোৱাৰ পিছত ঢাকনখন উঠাই মই চেক কৰিছোঁ। কচুখিনি কেৰাহীখনত বহি গৈছে আৰু কচুৰ পৰা ওলোৱা পানীখিনি শুকাই আহিছে। গতিকে এইটো সময়তে মই ইয়াতে গৰম পানী অলপ ঢালি দিম। মই মোৰ আন্দাজমতে শাকখনত অলপ গৰম পানী ঢালি ল'লোঁ। ইয়াৰ পিছতে মই শাকখনৰ জোখমতে অলপ নিমখ মিলাই দিছোঁ আৰু এতিয়া মই জুইকুৰা বহাই দিম, লগতে ঢাকনখন মাৰি শাকখন উতলাই ল'ম। অলপ সময়ৰ পিছত ঢাকনখন দাঙি মই শাকখন চেক কৰিছোঁ। শাকখিনি আধা সিজা হৈছে। মই এতিয়া হেতাখনেৰে অলপ ভাঙি দিবলৈ চেষ্টা কৰিছোঁ। ভাপবোৰৰ কাৰণে মই ভালদৰে ফুটেজবোৰ ল'ব পৰা নাই, সেইকাৰণে মই হেতাখনত অলপ শাক উঠাই লৈ কেমেৰাটোৰ ওচৰত আনি দেখাই দিবলৈ চেষ্টা কৰিছোঁ। শাকবোৰ আধা সিজা হৈছে, অলপ ভাঙি দিবলৈও চেষ্টা কৰিছোঁ। এই সময়খিনিতে মই ইয়াত নহৰু মিলাই দিবলৈ লৈছোঁ। নহৰু আদা মই আগতেই খুন্দি ৰেডি কৰি থৈছিলোঁ। তাতে মই এতিয়া নহৰু 1 চামুচ মিলাই দিলোঁ আৰু 2টা কেঁচা জলকীয়া, লগতে 1 চামুচ আদা বটা মিলাই দিছোঁ। নহৰু, আদা আৰু জলকীয়াৰ উপৰিও এই সময়খিনিতে মই শাকখনত বাতি লোৱা জালুকখিনিও মিলাই দিছোঁ। ইয়াৰ পিছতে মই শাকখন অলপ সময় ঢাকন মাৰি উতলাই ল'ম। নহৰু আদা দিয়াৰ পিছত কিছু সময় মই শাকখন উতলাই ল'লোঁ। ইয়াৰ পিছতে মই এতিয়া ইয়াত শুকতি মাছখিনি দি দিবলৈ লৈছোঁ। এয়া শুকতি মাছখিনি ইয়াতে মই দি দিছোঁ। হেতা এখনে শাকখিনি অকণমান লৰাই দিছোঁ, যাতে শাকখিনি ভাগি যায়, লগতে শুকতি মাছখিনিও ভালদৰে মিলি যায়। আৰু ইয়াৰ পিছতে মই পুনৰ এখন ঢাকন দি শাকখিনি আৰু অলপ সময় সিজাই ল'ম। কচু শাকখনত শুকতি মাছখিনি একেবাৰে শেষৰ ফালে ব্যৱহাৰ কৰা হৈছে। কচু শাকখিনি সিজাৰ পিছতহে শুকতি মাছখিনি শাকখনত দিয়া হৈছে। গতিকে শুকতি মাছ দিয়াৰ পিছত প্ৰায় 3-4 মিনিটমান শাকখন উতলাই ল'লেই হয়। ইতিমধ্যে মই 3-4 মিনিট শাকখন উতলাই লৈছোঁ শুকতি মাছ দিয়াৰ পিছত। এই শাকখন ভাপবোৰৰ কাৰণে ভালকৈ দেখাব পৰা হোৱা নাই। মই এখন হেতাত অলপ উঠাই আপোনালোকক অকণমান ক্ল'জত দেখাই দিছোঁ। এয়া শাকখিনি সিজিছে। মই ইমানটো ডাঠকৈ শাকখন ৰাখিম, গতিকে মই এতিয়া জুইকুৰা নুমুৱাই ল'বলৈ লৈছোঁ। শুকতি মাছ সাধাৰণতে জনজাতীয় লোকসকলৰ মাজত বেছি প্ৰচলিত আৰু এনেদৰে শুকতি মাছ দি কচু ৰন্ধাটো এটা জনজাতীয় ৰন্ধন প্ৰণালী হয়। আৰু আপোনালোকৰ যদি এই ৰন্ধন প্ৰণালীটো ভাল লাগিছে, তেতিয়াহ'লে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব। লগতে বেল আইকনটো দবাই ৰাখিব, যাতে নেক্সট ভিডিঅ'
আপোনালোকে ন'টিফিকেশ্যনবোৰ পাই থাকে। ধন্যবাদ।